মৰমৰ ভাইটি ভণ্টিসকল, আজি তোমালোকৰ বাবে তোমালোকৰ প্ৰথম পাঠ বাস্তৱ সংখ্যাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এখিনি তোমালোকক বাছি দিব বিচাৰিছোঁ, যাতে তোমালোকৰ আগন্তুক মেট্ৰিক পৰীক্ষাত তোমালোকৰ সুবিধা হয়। গতিকে প্ৰথমতেই আমি বাস্তৱ সংখ্যাৰ পাঠলৈ আমি সোমাই যাব বিচাৰিছোঁ। এতিয়া প্ৰথম চোৱা ইম্পৰ্টেণ্ট এটা কুৱেশ্যন আহে ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ পৰা, আৰু সেইটো হৈছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ যিটো উপপাদ্যটোৰ পৰা। ইউক্লিডৰ বিভাজন প্ৰমেয়িকাৰ যিটো উপপাদ্য, সেই উপপাদ্য তোমালোকে ভালদৰে চাব লাগিব, কাৰণ এই উপপাদ্যটোৰ পৰা বাৰে বাৰে কুৱেশ্যন আহি থকা দেখা যায়। ঠিক আছে, আৰু ইয়াত যে যিটো দিয়া আছে a = bq + r, য'ত 0 is less than equal r less than b, এই যিটো চৰ্ত, এই চৰ্তটো বাৰে বাৰে MCQত আহি থাকে। তাৰপাছতে তোমালোকে চাবলগীয়া ইম্পৰ্টেণ্ট বস্তুকেইটা হৈছে, কুৱেশ্যনকেইটা হৈছে উদাহৰণ 2, উদাহৰণ 3। আৰু উদাহৰণ 2 আৰু উদাহৰণ 3 যদি তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিছা, তোমালোকে যদি বুজি পাইছা, তেনেহ'লে তোমালোকে উদাহৰণ জানাই। তোমালোকে উদাহৰণ 2, উদাহৰণ 4 আৰু উদাহৰণ 5 এইকেইটা তোমালোকে কৰিব পাৰিবা। এইকেইটা তোমালোকে কৰিছাই চাগে অলৰেডি, তোমালোকে প্ৰেক্টিছ কৰিছাই চাগে, কাৰণ যিহেতু এইটো প্ৰথম পাঠ। ঠিক আছে, আৰু ইয়াত তোমালোকে চোৱা এই 1.1ৰ গোটেইকেইটা ইয়াত যিকেইটা চিন দিয়া আছে, এইকেইটা গোটেইকেইটা ইম্পৰ্টেণ্ট হয়। কিন্তু তাৰ ভিতৰত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ 1 আৰু কুৱেশ্যন নম্বৰ 2। ঠিক আছে, আৰু ইয়াত এইফালে থকা উদাহৰণ 2টা হ'ব। তাৰপিছতে তোমালোকৰ পাটিগণিত মৌলিক উপপাদ্যৰ যিটো আমাৰ অনুচ্ছেদ আছে, তাৰ পৰা এই উৎপাদক বৃক্ষৰ পৰা তোমালোকৰ কুৱেশ্যন অহা দেখা যায়। আজি 2 বছৰমানৰ পৰা এই কুৱেশ্যনটো কিন্তু সঘনাই আহি আছে। গতিকে তোমালোকে এইটোৰ ওপৰতো ভালদৰে গুৰুত্ব দিব লাগিব আৰু কনচেপ্টটো ক্লিয়াৰ কৰি ৰাখিব লাগিব। হ'ব, অ'কে। তাৰপিছতে আমাৰ আহিছে উপপাদ্য। কিহৰ উপপাদ্য? পাটিগণিতৰ মৌলিক উপপাদ্য। পাটিগণিতৰ মৌলিক উপপাদ্যৰ বিষয়ে চাগে তোমালোকে ইতিমধ্যে ক্লাছত কৰিছাই, তোমালোকৰ এইখিনি কনচেপ্টখিনি চাগে ক্লিয়াৰ হৈ আছেই। তাৰ কাৰণে আকৌ মই বেছিকৈ বহলাই নকওঁ। গতিকে আমি এতিয়া চিধা ইম্পৰ্টেণ্ট যদি আমি চাওঁ, তেনেহ'লে উদাহৰণ 6টো ইয়াত ইম্পৰ্টেণ্ট হয়। তোমালোকে ভালদৰে প্ৰেক্টিছ কৰি যাবা। আৰু উদাহৰণ 6টো, আৰু লগতে ইয়াত ইম্পৰ্টেণ্ট বুলি যদি চাওঁ, তোমালোকে পিছলৈও লাগিব গসাগু কাক কয়, লসাগু কাক কয়, ভালদৰে তোমালোকে জনাটো প্ৰয়োজন। আৰু ইয়াৰ পিছত তোমালোকৰ এটা সূত্ৰ বুলি ক'ম এতিয়া, যিটো সূত্ৰ হৈছে কি, যিটো সূত্ৰৰ দ্বাৰা তোমালোকক যদি গসাগু দিয়া থাকে দুটা সংখ্যাৰ, তেনেহ'লে তুমি লসাগুটো নিজে উলিয়াব পাৰিবা। আৰু যদি তাৰে লসাগু দিয়া থাকে, তেতিয়া তোমালোকে গসাগুটো উলিয়াব পাৰিবা। ঠিক আছে, কেতিয়াবা তোমালোকৰ সংখ্যাকেইটাও ইফাল কৰি পিনে দিয়ে, সংখ্যাকেইটাও কেতিয়াবা দুটাৰ ভিতৰত এটা দিয়া থাকে, তো সেইটো উলিয়াবলগীয়া হয়। গতিকে ইয়াৰ ওপৰত কনচেপ্টটো ভালদৰে লাগিব দেই। তাৰপিছত লসাগু গসাগুৰ বিষয়ে যদি আৰু ক'বলৈ যাওঁ, তেতিয়াহ'লে তোমালোকৰ তিনিটা সংখ্যাক একেলগতে গসাগু আৰু লসাগু উলিয়াবলৈ আহিব পাৰে দেই। গতিকে তোমালোকে এইটো ভালদৰে চাই থোৱাটো প্ৰয়োজন বুলি মই ভাবোঁ। তাৰপিছত 1.2 এটা ইম্পৰ্টেণ্ট অনুশীলনী, অতি আৱশ্যকীয় অনুশীলনী, আৰু ইয়াৰ পৰা খুব সঘনাই কুৱেশ্যন আহি থাকে। আৰু এইটো খুব আহি থাকে ইয়াত কুৱেশ্যন নম্বৰ 4, গোটেইখিনি চিন দিয়া আছে মোৰ কিতাপখনত। কুৱেশ্যন নম্বৰ যিটো 4 হয়, কুৱেশ্যন নম্বৰ 4টো কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট। এইটো আগতেও আহি আছে আৰু বাৰে বাৰে আহি থাকে। ঠিক আছে, ইয়াৰ পিছতেই আছে অপৰিমেয় সংখ্যালৈ পুনৰ উভতি যাওঁ। তাৰমানে অপৰিমেয় সংখ্যাখিনি আমাক দিছে। অপৰিমেয় সংখ্যাৰ ওপৰত আমাৰ কি কুৱেশ্যন আহিছে আমি চাওঁচোন। অপৰিমেয় সংখ্যাৰ ওপৰত আহিছে ৰুটটো অপৰিমেয়। ৰুটটো অপৰিমেয় আমি দেখাব লাগে। এইফালে দেখুওৱা যে 5 - √3 অপৰিমেয়, হয়নে? তাৰপিছত ইফালে আৰু কি আছে, ইফালে 5 √3 অপৰিমেয়, √3 অপৰিমেয় দেখুৱাব লাগে। তাৰপিছত এইফালে আৰু আছে, এইফালে কি আছে, দেখুওৱা যে 3 √2 অপৰিমেয়। তাৰপিছত 1.3 এইখিনি, গোটেইখিনি অপৰিমেয় দেখুৱাব লাগে, অপৰিমেয় বুলি প্ৰমাণ কৰিব লাগে। আৰু এইখিনি খুবেই বেছি ইম্পৰ্টেণ্ট। তাৰমানে আমাৰ 1.4ত দশমিক বিস্তৃতি আৰু অপৰিমেয় সংখ্যাবোৰৰ বিষয়ে আমাক দিছে। ঠিক আছে, তাৰ কাৰণে তোমালোকে কিন্তু উপপাদ্যবিলাক চাব লাগিব। 1.4ত এতিয়া প্ৰথম চোৱা, কোনবিলাক নিৰৱধিক, কোনবিলাক পৰিসমাপ্ত, কোনবিলাক পৌনঃপুনিক, তেনেকুৱা ধৰণৰ প্ৰথম এটা কুৱেশ্যন দিছে। ইয়াৰ পৰা আমাৰ MCQত প্ৰশ্ন প্ৰায়ে আহে। ঠিক আছে, তাৰপিছত লাষ্ট এই 3 নম্বৰ কুৱেশ্যনটো, ইয়াৰ পৰাও আমাৰ কুৱেশ্যন আহিছে, হ'বনে? আৰু আমাৰ বাস্তৱ সংখ্যা পাঠটো ইমানেই আছিলে।
তাৰ মানে বাস্তৱ সংখ্যা পাঠটোত আমি যদি অনুশীলনী চাওঁ তেনেহ'লে আমি 4টা অনুশীলনী পাইছোঁ 4টা অনুশীলনীত 1.1ত আছে আমাৰ ইউক্লিডৰ কলন বিধিৰ বিষয়ে 1.2ত আছে লসাগু আৰু গসাগু উৰ বিষয়ে আৰু 1.3ত আছে ৰুট 5 অপৰিমেয় ৰুট 3 অপৰিমেয় 2 প্লাছ ৰুট 5 অপৰিমেয় তেনেকুৱা ধৰণৰ অপৰিমেয় সংখ্যা হিচাপে আমি প্ৰমাণ কৰিবৰ কাৰণে আমাক অংক আছে তাৰপিছত 1.4ত অপৰিমেয় সংখ্যা আৰু সিহঁতৰ দশমিক বিস্তৃতিবিলাকৰ বিষয়ে আমি অংক কৰিবলৈ পাইছোঁ পিছত আমি ইয়াৰ পিছৰ পাঠ মানে দ্বিতীয় পাঠ বহুপদৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন সেইবিলাক আমি আলোচনা কৰিম ঠিক আছে আজিলৈ বাই থেংক ইউ